দিছো দিছো, পুরা চকু মুদি দিছো। দিয়া মই তোমাৰ দাদা হয়, দাদা। এ ৰব দাদা, কসম তোমাৰ। হেয়া শুনিছানে, হেয়া অ কাক দিব লাগিব আপোনাক? ন কি কি দিয়া বেজি? আকৌ মোৰ কামে বেজি দিয়া। লাজ কিয় কৰিছে? ডাক্তৰৰ ওচৰলৈ আহিলে লাজটো ঘৰতে থৈ আহিব লাগে। হেই যাওক সেই ভিতৰলৈ। এখেতৰ মানে বৰ গা বিষ, কালি পুৱাই থাকিবই পৰা নাই। ভুল কৰিলে আপুনি কিবা মোক মাৰে নেকি? মা কসম, এইটো কুনি মাচিহাতৰ কথা মোক নকওঁ কিয়া। মই লোকেল গাৰ্জেন থাকোঁতে তোৰ গাত কুনি হাত তোলে? এই মালিকৰ জীয়েক নে বোৱাৰীয়েক, এই যে সৰু ফুটিয়া, ফুট চুট নাই, মইনো কেনেকৈ জানিম তাই বিয়া হোৱা ডাঙৰ ছোৱালী বুলি? ভণ্টি বুলি মনৰ কথাষাৰ কৈ দিলোঁ আৰু। আৰা বুইছা, এই ডাক্তৰটো বৈদ্যাতৰ হাতী, তোমাৰ বেমাৰ বুলি কোৱাৰ লগে লগে ভিতৰলৈ মাতি নিলে, বহুত পৰীক্ষা নিৰীক্ষা কৰিব লাগিব বুলি ক'লে। যেতিয়া মোৰ বেমাৰৰ কথা ক'লোঁ, বাহিৰতে কিবা এখন লিখি পঠিয়াই দিলে। হেৰি, বেমাৰ হ'লেহে দৰৱ দিব? আপোনালোকৰ বাহানা মই নাজানো বুলি ভাবিছে। বাহানা? কি বাহানা? কেই লিটাৰ বাহানা, কেই কেজি বাহানা, কিয় বাহানা, ক'ত বাহানা? আজিকালি তুমি মোক বহুত বাহানা কৰা হৈছা। কি এই কিবা বোলে নে সন্দেহ কৰা হৈছা কমলা? এনেই সন্দেহ নে? বৰাণীয়ে মোক ফোন কৰি কৈছে নহয়, এই নাৰ্ছজনীৰ পৰা বোলে সাৱধান, বৰাৰো একেই বেমাৰ। হ দাদা, এ নিজে পাত গাভৰু, মই দাদা হ'লে বেয়া পায়। ওৰা, তোমাৰ যদি পাত গাভৰু হোৱাৰ বয়স আছে, মোৰো তেনেহ'লে দাদা হোৱাৰ বয়স আছে। এ হ'ব, প্ৰকৃত সত্যটো আপুনি মানি নলয় কেলে? আপুনি বুঢ়া বুঢ়া বুঢ়া, মই হাজাৰ বাৰ কম আপুনি বুঢ়া হৈছে। অ খুৰাম, মনে মনে থাকাচোন, এ সকলোৰে হৈছে কিয়? তোমালোকৰ আৰু বেলেগ কাম নাই নেকি, নে সকলো কাম শেষ হৈ গ'ল? তোমালোকে যদি এনেকুৱা কৰা, ডেকা ডেকেৰীবোৰে কি কৰিব? হা বাপেৰক বুজাচোন অলপ। হ'ব, তোমাৰো একেই, দেউতা যদি ককা হয় তুমিও আইতা হ'বা। এই তোমালোকৰ এই কাৰবাৰবোৰ দেখি মোৰ এই ল'ৰাটো কিয় চৰিয়ালো এতিয়া বেয়াহে লাগিছে। কোন ল'ৰাক চৰিয়ালি? এই আমাৰ ভাড়া ঘৰত যে থাকে, কটন কলেজত যে পঢ়ে ল'ৰাটো, তাক। কি কৰিছিলে সি? কি কৰিব আৰু, মই সৰু ছোৱালী বুলি মোক প্ৰপ'জ কৰিলে। হাউ সুইট, তোৰ ইমান সাহস! তাক বুইছা, এতিয়াই মই ভাড়া ঘৰৰ পৰা 2 লাখ মানি উলিয়াই দিম। কি বুলি ভাবিছে কি, সি মোৰ ছোৱালীক প্ৰপ'জ কৰে, তাৰ নাম নাজানো? অ হ'ব, তাক মই নিজেই এপাতছৰ দিলোঁ নহয়। দিছতো? অ চিয়'ৰ? গালত 5 আঙুলি দাগ বহিছে। এতিয়া হ'ব, তুমি আৰু একো কৰিব নালাগে। তোমালোকৰ এই অৱস্থা, তাৰনো নহ'ব কিয়? হেৰি, মাজনীয়ে ঠিকেই কৈছে বুইছে, ল'ৰাটো ভাল, তাৰ বোলে বায়েক এজনী আছে, মোক দেখিলে বোলে তাৰ বায়েকলৈ মনত পৰে। বায়েকৰ বয়স 28-29 হ'ব, 2.5 লাখ মানে মোৰ নিচিনা। অ' তাৰ মানে মোৰ মামাহে হ'লগৈ, মানে তুমি যদি বায়েক হোৱা মোৰতো মামাই হ'ব। না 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 না, ই বহুত বাঢ়ি গৈছে, ই ইমান ডাঙৰ মিছা কথা ক'ব পাৰে? ই বৈদ্যতৰ হাতী কম বস্তু নহয়, ইয়াৰ ওপৰত মই কাৰী নিগৰানী ৰাখিব লাগিব। বাপেৰে বুইছ, মোৰ ভাল হোৱাটো বুথেও দেখিবই নোৱাৰে কৈছো নহয়। অৰা তুমি বোলে মোৰ ছোৱালীক দৃষ্টি দিছা? চৰি খুৰা, আপোনাৰ ছোৱালী বুলি ক'ব নোৱাৰো নহয়। তাৰ মানে অন্য ছোৱালী হ'লে দৃষ্টি দিলাহেঁতেন। বাৰু বাদ দে এইবোৰ, ব'ল চাহ একাপ খাওঁগে, ব'ল। জোঁৱাইৰ কথা সোধাই হোৱা নাই নহয়। অ' থেংক গড, তোমাৰ যে জোঁৱাইৰ কথা সুধিবলৈ সময় হ'ল, মই আকৌ বোলো পাহৰিলাই নেকি? চবটো নিজৰ লগতে ব্যস্ত। কেলেই পাহৰিম কচোন, আমাৰ মৰমৰ জোঁৱাই এটাহে। ব'ল চাহ একাপ খাওঁগে, ব'লা। খুৰা, কথা এটা কওঁ, বেয়া নাপাব দেই। ফুলনিত যে ফুল ফুলি থাকে, কিয় ফুল ফুলি থাকে? সৌন্দৰ্যৰ কাৰণে, আৰু মানুহে চাই ভাল পায়। এৰা, ধৰক আপোনাৰ ফুলনিত ধুনীয়া ফুল এপাহ ফুলি আছে, কোনোবাই যদি দৃষ্টি দিয়ে, আপুনি বেয়া পাব নেকি? কিয় বেয়া পাম, ফুলটো চাবলৈকে ফুলে, কিন্তু বাবা, সেই ফুল যদি কোনোবাই ছিঙিবলৈ চেষ্টা কৰে বা মোহাৰিবলৈ চেষ্টা কৰে, তাৰ মই হাত ভাঙি দুটুকুৰা কৰি দিম, বুজিলা? অৰা, ইমান চিয়ানা দেখুৱাব নালাগে। আৰু কি হে, 28-29 বছৰৰ কথা কৈছিলা, হা? অৰা, ফাকিৰো এটা সীমা থাকে বুইছা, মোক যদি 30-35 বছৰীয়া বুলি কোৱা, আৰা কিমান ফাকি কথা হ'ব কোৱাচোন। অকণোৱে নহয়, আপোনাৰ খং উঠি থকাৰ সময়খিনিৰ বাহিৰে সকলোৱে আপোনাক 30-35 বছৰীয়া বুলিয়ে ক'ব। মানে খং উঠি থকাৰ সময়ত মানুহৰ বয়সটো অলপ বাঢ়ি যায়, এনেইতো আপুনি একেবাৰে 30-35 বছৰীয়া তৰুণ টচবজীয়া ডেকা।
বিটা কসম আরা তুমি হসা কই কইছনে কোনে অবিশ্বাস নকরে বুইছা তুমি একমাত্র তুমি বুইছা জিয়ে মোর সঠিক বয়সটো উলিয়াব পারিছা মানে মনৰ বয়সৰ কথা কৈছো আচ্ছা তোমার এই বয়স কম কই দেখাটো অভ্যাস নে স্বভাব কি যে কয় খুড়া হসা কথাকে কৈছো আরা এই তৈল মর্দন এবিলাক মোর আগত নকরিবা হ্যাঁ হয় তোমার নিচনা বহুত ভাড়াতিয়া মোর ভাড়াঘরলে আহি গল বহুতে মোক টুপিও পিন্ধালে সেইবিলাক অভিজ্ঞতা মোর অলরেডি কমপ্লিট হয়ে গেছে বুঝছা এইবিলাক বেলেগক কবা বেলেগক দেখাবা মোক নহয় হয় আচ্ছা রবাসুন তোমার দেউতারালে মই ফোন করে আছো দেউতারাই ফোনটো রিসিভ নকরে কিয় নম্বর চিনি পোৱা নাই সাগে আচ্ছা তুমি ফোন করে কই দিবা মই ফোন করিম বলি রাতি মই ফোন করে আছো হব আর রবাসুন তোমার লোকেল গার্জেন কোন খুড়া ফর্মতে দিছো নহয় কলিতা পুলিশ দাদা মোর লোকেল গার্জেন হয় কিবা কথা পাতিব লগা থাকিলে তেখেতৰ লগতে পাতিব মই এতিয়া আহো পঢ়িব লগা আছে কলিতা পুলিশ ইয়ার লোকেল গার্জেন ইয়ার মানুহ বিচাৰি নাপালে তার মানে অলরেডি কলিতাক টুপি পিন্ধালি ই বৈজ্যতর হাত দি তার চকু তার মিহি মিহি ডেলিভারি হ্যাঁ ই মোক কয় 30-35 বছরিয়া বলি কিয়ে বড়া বড়া রয়েছে রয়েতো আছো বড় দুঃখ মনে গলে রে মিসেসে পুরনি ক্যাসেটখন বজায় আছে নাকি বাৰু এ নহয় হে গাছা ভাল নহয় বিরাট বিখ ও আপনার ভরির বিখ ভাল হলে না পাইছো বেজির খোঁজত ভরি বিষ কোন ত্রিভুবন পালে পাঁচটাই নাপাল পিছে বেজির খোঁজ তো অকমান আছে মাঝে মাঝে রিম রিমাই থাকে বহিলে গম পাও পিছফালে জলফাই গুটি নিচিনা টেমুনা এটা উঠি গল বাৰু বাৰু তার মানে বেজিয়ে কামত দিলে নিদিবনে যিখন হাতেৰে দিছে ভাল নহৈ পাৰে তেন্তে আপুনি পলাইছিল কিয় হে তেৰি বৰা মই বেজিৰ ভয়ত পলোৱা নাই নহয় পইচাৰ ভয়তে পলাইছিলো হেৰি আপুনি সোনকালে যাও ভাল পাই যাব গৈছিলো বেমাৰো দেখুৱালো 200 টকা বটিয়াই থৈও আহিলো পিছে বেজি লোৱা নহল এওঁ গৈছিল নহয় এ বৰা আপুনি কি ধৰণৰ মানুহ হে বিশেষক যিকোনো জেগালৈ কিয় নিয়ে ঐ বৰা কিয় কি কৰি আছা অহ তন্দে তো আৰু বেলেগৰ মাইকীৰ কথাকে পাতি থাকিবি তন্তক মোৰ জানিবা বাকী আছে না তন্দে মস্ত অসভ্য হে ৰিপৰমণি আপুনি কি মাইকী হে দুটা মতা মানুহে কথা পাতি থাকিলে কি মাইকী মানুহৰ কথা পতা হয় নেকি আপোনাৰ কি বেলেগ কাম বেলেগ কথা নাই হেৰি চিধাই যে আপুনি অসভ্য বুলি ক'লে আপোনাক বেয়া পাইছো দেই আমি ইমান কষ্ট কৰি ৰেপুটেশ্যনটো বনাই থৈছিলো আপোনাৰ সেইষাৰ কথাই আমাৰ ৰেপুটেশ্যন গোবৰ কৰি দিলে আপুনি এবাৰ ভাবি চাইছেনে বাপৰ তহঁতে দুটাই দেখোন একেবাৰে বম ফুটা নিচিনাকে ফুটাই দিলি ঐ হ'ব দে আজিৰ পৰাই নকওঁ ঐ শুনা পাইছং কাকুতিৰ ভাড়া ঘৰত বোলে এটা ডাঙৰ ডাক্তৰ আহিছে তাৰ নামৰ পাছফালে বোলে দীঘল নেচ এডাল আছে হয় না অঁ আছে আছে কিন্তু বুজি নাপাব এই বুজি পাবা নালাগে দে লেচ থাকিলি ডাঙৰ ডাক্তৰে হয় মই কাকুতিনীক ফোন কৰোঁ তে কলা নহয় আপোনাৰ আকৌ কি হ'ল একেবাৰে ফিনফিনীয়া হৈ আছে হেই নুকুবি ঐ মাথাটো মাজে মাজে বিষায় আৰু বুমি বুমি লাগে এই বয়সত অ কিবা হৈছে আৰু চকু দিও খিলি মিলি দেখা পাওঁ তন্তে দুটাই যি কথা পাতি আছা মই দূৰৰ পৰা হাড় গৰু দুটা থিয় হৈ থকা যেন পাইছিলো অ হয়নে হাড় গৰু যেন লাগিছে হে যাওক যাওক আপোনাৰ কাৰণে একেবাৰে উৎকৃষ্ট ডাক্তৰ আছে ভাল জেগাতে আছে যাওক ভালে হ'ব না হ'ব যাওক মই যাওঁ দে আৰু কি বা বেমাৰ হৈছে কবাই নৰং নহয় যাওঁ দে যাওক বুঝিছে কেউ কি নহব কি নহব বর্মনিক সৰু সুৰা বেজিৰে নহব বর্ম বেজি লাগিব অ মই বর্ম বেজিটো বাৰু বুজিলো বর্মনি এনেকে কৈ যাব নাপায় কুকুৰ ছাগলী মেকুৰী এইবিলাকৰ লগত ৰিজোৱাহেঁতেন ভাল লাগিলে চিধা একেবাৰে হাড়গৰুৰ লগত ৰিজাই দিলে আমাক বাৰু সঁচাকে মানুহে হাড়গৰু নিচিনা বুলি ভাবে নেকি আপোনাক দেখিলে মাজে মাজে মোৰ হাড়গৰু যেনেই লাগে মুখত হলুঙা মাৰি ভৰাই দিম ছিষ্টাৰ হে মই কিমানবাৰ কৈছো মোক ছিষ্টাৰ বুলি নামাতিব ভুলতে ওলাই গ'ল স্লিপ অফ টাং অ মন মাৰি আছ যে চা তই এনেকৈ মন মাৰি থাকিলে মোৰ কিডনী লিভাৰ হাৰ্ট সকলোবোৰ কাম নকৰা হৈ যায় নহয় হ'ব তেল মাৰিব নালাগে খুৰীদেউ লাজ লগা নাই আপোনাৰ নিচিনা বুঢ়া মানুহ এটাই মোক খুৰীদেউ বুলি ক'বলৈ নাপাতো কথা মই হেৰি দীপকৰ বাপেক শুনিছেনে
ইয়ার ভাড়াঘরের মালিক বুহাটুয়ে ফোন করেছে। বাপরে বাপ, কি সাংঘাতিক বাপে গো, পয়সা মুখত মারে। ভাড়াঘর কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ, অতিরিক্ত মাখনেরে ভরপুর, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনিক, সিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। সিস্টার হে, মই কিমানবাৰ কৈছো মোক সিস্টাৰ বুলি নামাতিব। তাতিৰে ভুৰতে ওলাই গ'ল, স্লিপ অফ টাংক। অহ, মন মাৰি আছ যে, চা তই এনেকৈ মন মাৰি থাকিলে মোৰ কিডনী লিভাৰ হাৰ্ট সকলোবোৰ কাম নকৰা হৈ যায় নহয়। হ'ব, তেল মাৰিব নালাগে, বিয়া কেতিয়া পাতিব সেইটো কওক। হেই, পাতিলোহেঁতেন। এইখন ভাড়া ঘৰলৈ অহাৰ লগে লগে ইয়াৰ পৰিৱেশটো দেখি মোৰ বিয়া পতাৰ ফিলিংছ আহি গৈছিলেই নহয়, কিন্তু প্ৰধানমন্ত্ৰীৰ বিয়াখন পাতিবই নিদিয়ে। ৱাহ, প্ৰধানমন্ত্ৰী আকৌ কেলে বিয়া পাতিবলৈ নিদিব? ও, তার মানে আপনি বরলা হয়ে থাকিব? হ্যাঁ, মই কো কিয় বরলা হয়ে থাকিম? আসলে কি জানো, বিয়া পাতিবলৈ অকল 2,50,000 টকাহে দিছে। তার বাবে আবেদন করব লাগিব, আলু পিয়াজ মাছ মাছৰ হিসাব দাখিল করব লাগিব। ইমানবোৰ কোনে কৰি থাকে? ও, ইমানবোৰ কৰিব লাগিব নে? আজিয়ে কৈ দিছো, কিন্তু এই মাইকী মানুহ আহিলে কেসটো মোলে হ্যান্ড ওভার কৰি দিব। হে তেৰি, তই কথাটো বুজা নাই কিয়? হে, মই ডক্টৰ, এই পেচেন্টৰ ফিলিংছটো মইহে মানে মইহে চাব লাগিব। হ'ব, কি ডাক্তৰ মই জানো নহয়, মোৰ আগত ডাক্তৰ গিৰি দেখুৱাব নালাগে। মানুহৰ ঘৰে ঘৰে মাইকী মানুহৰ সৰু সৰু কাপোৰ বেচা ফেৰি অলাহে আছিল, এতিয়া আকৌ ডাক্তৰ গিৰি দেখুৱায়, কিনো ভেলকি বাজি মাৰি মোক আনিলে জানো? চুপ, মনে মনে মানুহ নাপাব। হেই, এতিয়াতো মই ডক্তৰেই, তোৰ বেজি খুচন মই সেই ফৰ্মতি মৰা ঔষধবোৰে কাম দিছে নহয়। হেই, হ'ব যা, হ'ব। অ, আজি দেখোন পেচেণ্ট এটাও নাই। এডভাৰটাইজ ভালকৈ হোৱা নাই নেকি? যা, তই বাহিৰলৈ যা আৰু এডভাৰটাইজ কৰি কৰ। হা, মই দুটামান কফিন বনাই লওঁ, কোনোবা মৰিলে লাগিব নহয়। যা যা যা, এইবাৰ এইবাৰ চৰকাৰে নিয়মটো উঠাই দিয়াৰ লগে লগে মই বিয়াখন পাতিম খাটাং। যা, বিয়া কৰে মৰিলেহে হ'ব। দুজনে খাওঁতে ইমান সমস্যা, এগালমান সংসাৰ বহাৰ ল'লে খোৱাম কি? অ, এতিয়া ৰাতিটো ভিতৰতে পলাইছিলোঁ, অ তেতিয়া এই কেছত এই কেছলৈ পলাম কেনেকৈ? এই নুবুজে কথাবিলাক মানে কৈছোঁ নহয়। এই ল'ৰাটো মস্ত চিয়ানা হয়, বাপেকক ফোন কৰি কনফাৰ্ম হৈ ল'ব লাগিব। কিবা খেলিমেলি কৰিলে ভাড়াঘৰৰে বদনাম হ'ব। তাৰ নাম্বাৰটো কোনটো আছিল বা? এইটো এইটোৱে হ'ব। অঁ, অঁ হয়, এইটোৱে। কি পিন্ধি আছা? এইটো আমাৰ মালিকৰ ফোন নম্বৰ নহয় জানো? এইটো মানে বৰ কামোৰ দেই, এতিয়া নধৰিলেও মানে কাইলৈ আকৌ মোক ধৰিব। কি কৰোঁ, ৰহ ধৰিয়ে লওঁ। হেল্ল', কোনে কৈছে? অঁ, মই হেমন্ত কাকতীয়ে কৈছোঁ, গুৱাহাটীৰ পৰা। আপুনি দীপকৰ মাক নহয় জানো? কোন? দীপু? অ, মই দীপুৰ মাকেই কৈছোঁ, কওকচোন কিয় ফোন কৰিলে? নমস্কাৰ খুৰীদেউ। খুৰীদেউ, লাজ লগা নাই আপোনাৰ নিচিনা বুঢ়া মানুহ এটাই মোক খুৰীদেউ বুলি ক'বলৈ? নাপাতো কথা মই। হেৰি দীপকৰ বাপেক, শুনিছেনে, ইয়াৰ ভাড়াঘৰৰ মালিক বুঢ়াটোৱে ফোন কৰিছে, মৰিবলৈ দুদিন আছে আৰু মোক খুৰীদেউ বুলি কয়। কটা নিধক, মোক বুঢ়া বুলি কিয় ক'লে? হেল্ল' হেল্ল' হেল্ল', কোনে কৈছে? মোৰ মানুহজনী খুৰীদেউ বুলি ক'বলৈ লাজ লগা নাই? চৰি, বেয়া নাপাব, মানে মাতটো বয়সস্থ মানুহৰ দৰে লাগিল যে সেইখানে তেনেকৈ ওলাই গ'ল। কথা হ'ল কি, আপোনাৰ ল'ৰা মোৰ ভাড়াঘৰতে থাকে। সাধাৰণতে পঢ়া শুনা কৰা ল'ৰাৰ ঘৰ ভাড়াৰ দায়িত্ব বাপেকেই লয়, মানে ভাড়া কথা আছেতো, ভাড়াটোতো আপুনিয়ে দিব লাগিব। কিমান ভাড়া? 2,000, 3,000, 5,000? আপোনাৰ মুখত মাৰি দিব পাৰোঁ, আপুনি 1,000 ভাড়াৰ কাৰণে চিন্তা কৰিছে? মই মাহত 10,000 টকা কুকুৰৰ নামত খৰচ কৰোঁ, আৰু 1,000ৰ কাৰণে আপুনি চিন্তা কৰিছে? নহয় নহয়, আপুনি ভুল ভাবিছে, মই ভাড়াৰ কাৰণে ফোন কৰা নাই, ল'ৰা মানুহটো সকলোখিনি জানি লোৱাটো ভাল। মোৰ ল'ৰা হয় হীৰা, হয় হীৰা,
তাক লৈ চিন্তা কৰিব নালাগে কিবা কথা থাকিলে কলিতা পুলিচৰ লগত পাতিব লোকেল গার্ডজেন থৈছো মোৰ ফোনত কথা পাতিবলৈ সময় নাই থক বাপ ৰে বাপ কি সাংঘাটিক বাপে গো পইচা মুখত মাৰে ইয়াক দেখিলে তো তেনেকুৱা ঘৰৰ ল'ৰা যেন নালাগে হবও পাৰে আজিকালি চেহেৰাত একো ধৰিব নোৱাৰি বাহ হীৰা বাপেকবোৰে সদায় নিজৰ ল'ৰাবিলাকক হীৰা বুলিয়েই ভাবে পাছত যেতিয়া দুষ্কাৰ্য কৰে তেতিয়া হীৰা গুচি বীৰা হৈ যায় কলিতা পুলিচ লোকেল গাৰ্জেন ঠিক আছে কিবা তেৰি বেৰি হলে এই কলিতা পুলিচৰ মই পিঠি ফালি দিম তাৰমানে মোৰ কি হৈছে জানা না মস্ত ডাঙৰ বেমাৰ এটা হৈছে মাথাটো বিষাই বুমি বুমি লাগে চকু দিও কিবা কিবি দেখা পাই থাকো আমার মানুমিখা কুমি কুমি হে হব আর ও মই তন্তর ডাক্তর তোর অসরত হে আইছিল ওই ডাক্তর তো কেনে কানো জানো কেনে কয়া মই দূরর পরা হে দেখিছ এনি টাইম কিন্তু হাতুরি সাতুরি এবুর লগতে লৈ ফুরে আর নার্স জনি যে বেজি এটাও লৈ ফুরে এনি টাইম ও ব্রহ্মণি আন্টি এই গুয়াহাটীত ইমান খুপা ডক্টর থাকুতে এই জকৰৰ নিচিনা ডক্টর তো হে পালে গৈ নাই নহয় ওই বহুত ভাল ডাক্তর বড়া আর কেওতেও খুশি নহয় আর তন্তর মাইরেও খুশি ওই তাৰমানে মোৰ কি হৈছে জানা না মস্ত ডাঙৰ বেমাৰ এটা হৈছে মাথাটো বিষাই বুমি বুমি লাগে চকু দিও কিবা কিবি দেখা পাই থাকো তক নহয় ফাৰ্ষ্ট দেখোঁতে মই ছাগলী চানা নিচিনাহে দেখা পাইছিলো কি মোক ছাগলী চানা বুলি ভাবিছিলে ও ব্ৰহ্মণী আন্টি আপোনাৰ কিন্তু চকুকেইটা বৰ বেয়াকে গ'ল এইটো ডক্টৰে আপোনাক কি চাব এটা ভাল ডক্টৰক দেখাওক হেই দেখাইছো মই যেমানে ডাক্তৰক দেখাওঁ সেমানে নেদেখা হৈ যায় থাকক চকুই দি ধোঁৱা ধোঁৱা দেখা পাওঁ মানুহমিখা খালি জুনটো নিচিনা দেখা পাওঁ মই অ জুৰি কি মোক যে এনকি চাই আছে হিৰোৱান লাগে আছে নেকি একদম চিনেমা হিৰোৱান লাগে আছে ফিল্ম ষ্টাৰ হেই তক চিনেমাৰ হিৰো নিচিনা লাগা নাই তক ফক্স নিচিনাহে লাগিছে ফক্স কোন ফক্স হিন্দী চিনেমাত কোনবা ফক্স আছে যদি নাজানো অ জুৰি হিন্দী চিনেমাত কোনবা ফক্স আছে নেকি অকল দাদা মুম্বাইত কোনো ফক্স ফক্স নাই তেরি তার মানে তুমি হলিউডের কথা কইছ হ্যাঁ মোর দরে বহুত অ্যাক্টর আছে এই কি হর অ্যাক্টর ওই তো মই ইতিয়াহে ভালকে দেখা পাইছ তই হিয়াল নহয় মই ভাবিছ তই তো বাঘ হবা নরা হুলি মিকুরিয়ে হবি মা কছ মেকরি হিয়াল বাঘ ইগলা খান কি কইছ মা কো ধরবে পারা নাই এই নহয় ওই মোর কিবা বেমার হইছি সুকুই দি ম কম দেখা পাং তক মই প্রথমতে হিয়াল বুলিয়ে ভাবিছিলাম মা কসম আপনি মুখ হিয়াল বুলি ভাবছি ইমান ঠগ মান তো কি অপমান ও কল দাদা বেয়া না পাবো ব্রহ্মণী আন্টি বেমার কারণে হে তেনে কই কইছে হবুদা হবুদা রাতি পয় এনা অপমান পাম বুলি মই সপনো তো ভাবা নাছিল তে বড় বয়া লাগিল যা দেখা পালি কেনেকা বেয়া পাই গুছি গেল হসাকে মোর কে মান ডাঙার বেমার হইছে দেখা পালি না নাই নাই মই ঘরতে যাং মই কারবা কেতাক লৈ আহি নহলি মক মানুমি খাই মারিব ওই মই যাং দে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by Anmol Butterback.
অতিরিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক চিপি মাছালা নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবট্টি।